নমস্কাৰ, দীপিকা কিটচেন এণ্ড ব্লগছৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক সকলোকে পুনৰবাৰ আদৰণি জনালোঁ। আজিৰ ৰেচিপি চুজি মেংগো কেক। এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি থ'বলৈ একেবাৰেই নাপাহৰিব আৰু ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ যাওঁ। চুজি মেংগো কেকৰ বাবে এটা মিক্সি জাৰত 1.5 কাপ চুজি দি দিব আৰু চুজিখিনি ভালকৈ গুড়ি কৰি ল'ব লাগিব। এতিয়া চুজিৰ গুড়িখিনি এটা বাটিত উলিয়াই ল'ব। আনফালে আম এটা বাকলি গুচাই টুকুৰা টুকুৰ কৰি কাটি ল'ব। তাৰপিছত মিক্সি জাৰত দি দিব আৰু লগতে চেনি আধা কাপ দি ভালকৈ পেষ্ট বনাই ল'ব। আম আৰু চুজিৰ পেষ্টখিনি ৰেডি হৈছে। এতিয়া তাত আধা কাপ ৰিফাইন তেল দি দিব। ৰিফাইন তেলখিনি দিও ভালকৈ পেষ্ট বনাই ল'ব। এতিয়া আধা কাপ গাখীৰ দি দিব আৰু গাখীৰখিনি দিয়াৰ পিছতো ভালকৈ আম চেনিৰ সৈতে মিহলাই ল'ব লাগিব। এয়া ৰেডি হৈছে। এতিয়া আমৰ মিশ্ৰণখিনি এটা বাটিত উলিয়াই ল'ব আৰু তাত অলপ অলপকৈ চুজি দি যাব আৰু ভালকৈ মিহলাই যাব। চুজিখিনি 3টা ভাগত দি ভালকৈ মিহলাই ল'ব। মিশ্ৰণটো ভালকৈ ফেটিব লাগিব। এয়া মিশ্ৰণটো ফেটা হৈ গৈছে। এতিয়া ঢাকনিখন লগাই আধা ঘণ্টা ঢাকি ৰাখিব লাগিব। আনফালে কেক টিন এটাত ৰিফাইন অইল দি দিব আৰু তেলখিনি চাৰিওফালে বহলাই দিব। আৰু অলপ ময়দা ছটিয়াই কেক টিনটোৰ চাৰিওফালে ময়দাবোৰ লগাই যাব। আধা ঘণ্টা পিছত এবাৰ ভালকৈ মিহলাই দিব। অলপ গোটা হৈ পৰিছে আৰু চুজিখিনি বাঢ়িছে। এতিয়া 1.5 চামুচ বেকিং পাউডাৰ দি দিব লাগিব। বেকিং পাউডাৰখিনি দিয়াৰ পিছত খুব সাৱধানে লৰাই দিব। যিহেতু অলপমান গোটা হৈছে সেইকাৰণে 1/4 কাপ গাখীৰ আৰু দি দিব লাগিব। তাৰপিছত পুনৰ ভালকৈ খুব সাৱধানে মিহলাই ল'ব। বেছি জোৰেৰে মিহলাব নালাগে। এতিয়া বনাই লোৱা চুজি আৰু আমৰ মিশ্ৰণখিনি কেক টিনটোত দি দিব লাগিব। আৰু অলপ
টেপটেপাই দিব। আৰু ওপৰত কাঠবাদাম কেইটামান মিহিকৈ কাটি দি দিব লাগিব। আপোনালোকৰ তাত যি ড্ৰাই ফ্ৰুটছ থাকে তাকেই দিব পাৰিব। এতিয়া অভেনত বেক হ'ব দিব লাগিব। 180 ডিগ্ৰীত প্ৰিহিট কৰি ল'ব অভেনটো প্ৰথমতে, আৰু তাৰপিছত 30 মিনিটৰ কাৰণে বেক হ'ব দিব। আৰু অভেন নাথাকিলে আপোনালোকে এই ৰেচিপিটো কেৰাহীটো 45 মিনিট সময় বেক কৰিলে হৈ যাব। এয়া চুজি মেংগ' কেক ৰেডি হৈ গ'ল। দেখিছেনে? দেখিবলৈ ইমান ধুনীয়া হৈছে। আপোনালোকে যদি এনেকৈ চুজি আৰু মেংগ'ৰ কেক কেতিয়াও বনোৱা নাই, এবাৰ বনাই খাই চাব। আৰু মোৰ এই ৰেচিপিটো চাই যদিহে ভাল পাইছে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি থ'বলৈ একেবাৰেই নাপাহৰিব। পুনৰ উপস্থিত হ'ম আন এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ, ধন্যবাদ।